অসম এৰিলে ফণীন্দ্ৰনাথ শৰ্মাই। প্ৰায় দুটা দশক ধৰি অসম বিজেপিৰে আছিল একাত্ম সম্পৰ্ক। অসম এৰি হাৰিয়ানালৈ যাত্ৰা ফণীন্দ্ৰনাথ শৰ্মাৰ। চকুত চকুপানী লৈ অসমৰ পৰা বিদায় ল'লে অসম বিজেপিৰ সাংগঠনিক সাধাৰণ সম্পাদক ফণীন্দ্ৰনাথ শৰ্মাই। 2003 চনৰ পৰা অসম বিজেপিৰ সৈতে জড়িত হৈ থকা আৰ এছ এছৰ প্ৰচাৰক ফণীন্দ্ৰনাথ শৰ্মাক বিজেপিৰ কাৰ্যকৰ্তাই বিদায় জনালে সোমবাৰে। বিজেপিৰ এছ চি মৰ্চাৰ সভানেত্ৰী মুন স্বৰ্ণকাৰে ৰাখী পিন্ধাই বিদায় দিলে ফণী শৰ্মা। যোৱাৰ পৰত সংবাদ মাধ্যমত মন্তব্য দিবলৈ গৈ থোকাথুকি হ'ল ফণী শৰ্মাৰ মাত। 2003 চনৰ পৰা 23 চনৰ আজিৰ দিনটোলৈকে এই মুহূৰ্তলৈকে বহুত কাৰ্যকৰ্তাৰ লগত কাম কৰাৰ সুবিধা পাইছোঁ। হাৰিয়ানাত গৈ আছোঁ, দলৰ কাৰ্যকৰ্তাসকলৰ শুভেচ্ছা আমাৰ কামৰ আধাৰ। অসম বিজেপিক সাংগঠনিকভাৱে সুদৃঢ় কৰাৰ দায়িত্বত দীৰ্ঘ সময়ৰ বাবে কাৰ্যনিৰ্বাহ কৰা ফণীন্দ্ৰনাথ শৰ্মাক বিদায় দি মুখৰ মাত হেৰাল মাজুলীৰ বিধায়ক ভুৱন কামৰ। ভুৱন কামে ক'লে, ফণী শৰ্মা আমাৰ অভিভাৱক। ফণীদাৰ আমাৰ একচুৱেলি আমাৰ দলৰ অভিভাৱক আছিল বুলি ক'লো বৰাই কোৱা নহয়। তেখেতৰ গাইডৰ মতে আমি কাম কৰি গৈছিলোঁ আৰু তেখেতৰ মতে। হুজাৰ বিধায়ক ৰামকৃষ্ণ ঘোষেও ক'লে, ফণীন্দ্ৰনাথ শৰ্মা অসম বিজেপিৰ আত্মা। চাওক, ফণী শৰ্মা আমাৰ দলৰ আত্মা আছিলে। এটা আত্মা নাথাকিলে যিটো হয়। বিধায়ক হেমাংগ ঠাকুৰীয়ে ক'লে, অসমৰ এগৰাকী নেতাই হাৰিয়ানাৰ দৰে এখন ৰাজ্যৰ দায়িত্ব লাভ কৰাটো গৌৰৱৰ কথা। যিখন ৰাজ্য নেকি দিল্লীৰ লগত লগ লাগি আছে, এনেকুৱা এখন ৰাজ্যৰ তেওঁ প্ৰতিনিধিত্ব কৰিব, ৰাষ্ট্ৰীয় নেতৃত্বই তেওঁক এটা গধুৰ দায়িত্ব দিছে, সেই দায়িত্ব তেওঁ পালন কৰিব গৈ আছে। কিন্তু আমাৰ অসমৰ যিখিনি কাৰ্যকৰ্তা হৈছে যে যথেষ্ট তেওঁলোকে মৰ্মাহত হৈছে, কিয়নো তেওঁক আগৰ দৰে সঁচাই তেওঁক পাই থাকিব সকলে, কিন্তু আগৰ দৰে যি সদায় তেওঁক পাই থাকে, সেই হয়তো সেই কৰ্মব্যস্ততাৰ মাজত তেওঁ যথেষ্ট দায়িত্ব লৈ পেলাই তাত গৈছে। যিদৰে অসমত আমি পাইছিলোঁ তেওঁক সেইদৰে পোৱা নাযাব। শনিবাৰে বিজেপিৰ ৰাষ্ট্ৰীয় নেতৃত্বই ঘটোৱা এক ৰদবদলত ফণীন্দ্ৰনাথ শৰ্মাক হাৰিয়ানাৰ দায়িত্ব প্ৰদানৰ বিপৰীতে অসম বিজেপিৰ সাংগঠনিক সাধাৰণ সম্পাদকৰ দায়িত্ব অৰ্পণ কৰিছিল জি আৰ ৰবীন্দ্ৰ ৰাজু। 4 আগষ্টত ৰবীন্দ্ৰ ৰাজুৱে ল'ব অসমৰ দায়িত্ব। ইতিমধ্যে হাৰিয়ানালৈ ৰাওনা হৈছে ফণীন্দ্ৰনাথ শৰ্মা। বিমানবন্দৰতো সভাপতি ভৱেশ কলিতাকে ধৰি ভিন্নজনে আনুষ্ঠানিকভাৱে বিদায় দিলে ফণীন্দ্ৰনাথ শৰ্মা। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।